বৰপেটা হওক, নলবাৰী হওক, গোৱালপাৰা হওক, ধুবুৰী হওক, বকু হওক, মিৰ্জা হওক বা মানকাছাৰ হওক, সকলোখিনি ভিউৱাৰ্স আপোনালোকে আহক পখিলা মটৰচলৈ। হেল্ল' গাইজ, কি খবৰ? আশা কৰোঁ সকলো ভালে আছে। আমাৰ সুধাকণ্ঠ ভূপেন হাজৰিকাদেৱৰ যিটো সমাধি ক্ষেত্ৰ আছে একদম তাৰ অপজিটত মই আছোঁ আৰু এইফালেদিয়ে যাম পখিলা মটৰচলৈ। দাদা আছে, দাদা কি খবৰ? ভাল ভাল ভাল, বঢ়িয়া। তো আপোনালোকক মই একদম খুব ধুনীয়াকৈ লোকেশ্যনটো দি দিছোঁ, কিয়নো আপোনালোকে যেতিয়া নগাঁৱৰ ফালৰ পৰা আহিব নহয়, এনেকৈ ব্ৰিজৰ ওপৰেদি যেতিয়া আহিব, আমাৰ সুধাকণ্ঠ ভূপেন হাজৰিকা সমাধি ক্ষেত্ৰ কাষতে যাব। এনেকৈ গৈ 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 আৰু এই ইয়াত দেখিছে গোৱালপাৰা লিখা আছে, এই ৰাস্তাটো যাব আৰু এইফালে আছে লেফ্ট হেণ্ডত যদি যায় আপোনালোকে ইউনিভাৰ্চিটি পাব আৰু চিধা যাব লাগিব পখিলা মটৰচলৈ। আহিব মানে এয়াৰপৰ্টৰ ৰোডত আহিব, মানে সুধাকণ্ঠ ভূপেন হাজৰিকাদেৱৰ সমাধি ক্ষেত্ৰৰ পৰা প্ৰায় 200 মিটাৰ আহিলে ধৰক এটা ইউ টাৰ্ণ পাব। খুব ধুনীয়াকৈ এড্ৰেছটো এইকাৰণে দিছোঁ যাতে আপোনালোকে আহি সহজতে এই পখিলা মটৰচ পায়। আপোনালোকে যেতিয়া এই সমাধি ক্ষেত্ৰৰ পৰা 200 মিটাৰ আহিব সেইফালে দেখা পাব, চাওক এইটো পখিলা মটৰচ দেখিছে আৰু লগতে এখন হাৰ্ডৱেৰ দোকান আছে, আসাম ইনৰ একদম লগতে আছে এই কৃষ্ণচূড়া ধাবা এখন আৰু এই ধাবা কাষতে আছে এই পখিলা মটৰচ। তো আপোনালোকক এতিয়া মই বলেৰো এখনৰ ডিটেইলছ দিম, কিয়নো পখিলা মটৰচত আপোনালোকে বলেৰোৰ পৰা আদি কৰি বিভিন্ন ধৰণৰ গাড়ী পাব। দাদা এখন আছে বলেৰো, মানে 8,50,000 টকা দিছে আৰু এইটো হৈছে একদম দিয়া ফাইনেল ৰেট। আপোনালোকে আহি পেলাই যদি দৰদাম কৰিম বুলি যদি আহে তেতিয়াহ'লে কিন্তু নহ'ব। গাড়ী মই আপোনালোকক একদম সম্পূৰ্ণকৈ দেখাই দিছোঁ, 8,50,000 লৈ আহক, গাড়ী আপোনালোকৰ ঘৰত লৈ যাওক। মই গাড়ীখনৰ ভিতৰতে দেখাই দিছোঁ, চাওক দেখিছে একদম নতুন হৈ আছে, 8,50,000 টকা বলেৰো জেডেল এক্টিভা চাই গাড়ী কিনিব আহিছে। দাদা আহত আহিছে মানকাছাৰৰ পৰা আহিছে গাড়ী কিনিবৰ কাৰণে, আৰু এজন দাদা আহিছে আৰু তেওঁলোকে যিটো ৰেট কৈ আছে নহয়, তো একদম কোনো আপোনালোকৰ বাৰ্গেনিং নহ'ব, ফিক্সড ৰেট কৈ আছে। আপোনালোকে আহিব আৰু লগত আপোনালোকক ডকুমেণ্ট ট্ৰেঞ্চফাৰ কৰি দিব, যদি আপোনালোকে ল'ম বুলি ভাবিছে ল'ব পাৰে আৰ্টিগা। নেক্সট এখন আছে দাদা অল্টো, অল্টো 800, এখন 2013 হয় আপোনাৰ এলেক্সাই হয়, এখনৰ প্ৰাইচ দেখিছোঁ 195, 1,95,000 টকা অল্টো 800 2013 চনৰ, একদম ফিক্স প্ৰাইচ, ইয়াত আৰু দামা দামী নহ'ব, পইচা লৈ আহক গাড়ী লৈ যাওক। নেক্সট দাদা আছে এখন ক্ৰেটা ব্লেক কালাৰ, এখন 2020 মডেল হয়, 2020 আগৰখন আছিল আপোনাৰ অটোমেটিক, হয় এখন হ'ল আপোনাৰ মেনুৱেল হয় আপোনাৰ, হয় তো এইখনৰ দামটো আমি দেখিছোঁ 1280, একদম ফিক্স প্ৰাইচ দিয়া প্ৰাইচ 12,80,000 ব্লেক কালাৰত এখন ক্ৰেটা দেখাইছোঁ, 12,80,000 পেনোরামিক সানরুফ ফেসিলিটি থাকা ব্ল্যাক কালার ক্রেটা। নেক্সট এখন আছে দাদা ভেনু, 2020 মডেল আপনার, এখন সানরুফ আছে আপনার, হয় তো এখন দামটো আমি রাখিছো 820, 8,20,000, 8,20,000 টাকা ভেনু, 2020 মডেল, এসএক্স না এসএক্স, এসএক্স টার্বো, টার্বো উপরত আপোনালোকে সানরুফ ফেসিলিটি পাই যাব। গাড়িখনৰ ভিতৰ দেখুৱাই দিছো, চাওক দেখিছে ভেনু, যদি লম বুলি ভাবিছে ভেনু লব পাৰে। তো নেক্সট এখন আছে দাদা সুইফট ডিজায়ার, সুইফট ডিজায়ার 2013 চনৰ ভিডিও আছে আপোনাৰ, হয় সো এখনৰ দামটো আমি ৰাখিছো 290 অনলি, 2,90,000 পেট্ৰলা ডিজেল, ডিজেল হয় ভিডিও আপোনাৰ, ডিজেল ডিজেল ইঞ্জিন, ডিজেলৰ ইঞ্জিন, হয় 2,90,000 টকা সুইফট ডিজায়ার, যদি লম বুলি ভাবিছে লব পাৰে, কাগজ পাতি আপোনালোকক ট্ৰেন্সফাৰ কৰি দিব। নেক্সট এখন আছে বলেৰো, আকৌ এখন বলেৰো বিএসিক্স অপচনেল হয় আপোনাৰ, হয় এখন আপোনাৰ 21 মডেলৰ হয়, হয় এখনৰ আমি ফিক্স প্ৰাইচ ৰাখিছো 890, 8,90,000 টকা বলেৰো জেডেল এক্স ন, বলেৰো বিএসিক্স অপচনেল হয় টপ মডেল, আজি তাৰিখত যিখন টপ মডেল বলেৰো, এখন যদি বলেৰো ল'ব বিচাৰে তো এখনো ল'ব পাৰে। আৰু দাদা এখনটো ফাইনেন্স হৈ যাব, ফাইনেন্স হৈ যাব, তো গাড়ী একদম খুব ধুনীয়াকৈ দেখাই দিছোঁ, চাওক টায়াৰ একদম বঢ়িয়া হৈ আছে, গাড়ী যদি ল'ব বিচাৰে আহক বলেৰো লৈ যাওক। নেক্সট এখন আছে দাদা ডিজায়াৰ, মাত্ৰ 10,000 চলিছে, 10,000 কিলোমিটাৰ চলিছে, এখনৰ প্ৰাইচ কিমান? এখন একদম আমি দিয়া দাম ৰাখিছোঁ 685, 6,85,000 টকা, 6,85,000 টকা ডিজাইন, হয় 10,000 ওপৰতে কৰিব, একো নাই, ইউজে হ'ব নাই আপোনাৰ।
টায়ার ইউজ হয় না ইউজ হয় না আনটাস টায়ার আপনা আর এখন ফাইনান্স তো হয়ে যাব হয়তো এক্স এখন আছে আপনা অল্টো কেটেন এখন 2019 মডেল হয় আপনা এক্স হয় আপনা হয় এখন প্রাইস তো আমি রাখিছো 340000 টাকা 340000 এটা দেখাই দিও আপনা লোকক দেখিছে এখন যদি লব বিচাৰে এখন লব পারে নেক্স এখন আছে আপনার সুইফট ভিএক্স হয় আপনা ৬৫০০০ এখন যদি বলেরো লব বিচাৰে তো এখনো লব পাৰে আৰু এইটো হৈছে তেওঁলোকৰ পার্কিং এখিনি গাড়ী মই আপোনালোকক ডিটেইলছ নিদিও কিয়নো এই গাড়ীখিনি ডিটেইলছ দিবলৈ গলে বহুত টাইম লাগিব এখিনিতে আপোনালোকক এটা কথা কওঁ যদি আপোনালোকে যদি এওঁলোকৰ পৰা যদি গাড়ী কিনে বা বুকিং দিব বিচাৰে তেতিয়া হলে আপোনালোকে বুকিং কৰিব পাৰে তেওঁলোকৰ অফিচৰ যেটো আপোনাৰ একাউণ্ট নম্বৰ আছে গুগল পে হওক বা পেটিএম হওক তাত আপোনালোকে তেওঁলোকক আপোনালোকে এডভান্স কৰিব পাৰে যদি আপোনালোকে এডভান্স কৰাৰ পিছত আপোনালোকক 5 দিনৰ ডেট থাকিব সেই 5 দিনৰ ভিতৰত আপোনালোকে গাড়ী লৈ যাব লাগিব কিয়নো তেওঁলোকৰ পাৰ্কিঙৰ খৰচা থাকে 5 দিনলৈকে আপোনালোকক সেই গাড়ীখন তেওঁলোকে ৰাখি থ'ব যদি আপোনালোকে গাড়ীখন বুকিং কৰাৰ পিছত আপোনালোকে 15 দিন 20 দিন এমাহ যদি ৰখে তেতিয়াহ'লে তেওঁলোকৰ অলপ প্ৰব্লেম হয় আৰু তেতিয়া আপোনালোকে যিটো পইচা এডভান্স কৰিছিলে সেই পইচাটোৰ পৰা 30% তেওঁলোকে কাটি দিব আৰু যদি 5 দিনৰ ভিতৰত যদি আপোনালোকে গাড়ী কিনে তেতিয়াহ'লে নেকাটে যিটো পইচা দিছিলে সেই পইচাটো কাটি পেলাই বাকী পইচা দি দিব আপোনালোকৰ ঘৰত আপোনালোকে গাড়ী লৈ যাব পাৰিব আৰু মই আপোনালোকক গেৰাণ্টি দিছোঁ আপোনালোকে যি গুগল পে' কৰিব বা যি পে'টিএম কৰিব বা যি অনলাইন পে'মেণ্ট কৰিব তেওঁলোকক একমাত্ৰ অফিচৰ নম্বৰহে কৰিব আৰু আপোনালোকে স্ক্ৰীনশ্বট ৰাখি থ'ব স্ক্ৰীনশ্বট ৰাখি কিনে তেওঁক দিব আৰু কিবা যদি খেলি মেলি কৰে মোৰ লগত আপোনালোকে কণ্টেক্ট কৰিব মোৰ নম্বৰ তেওঁলোকৰ লগত আছে আৰু মানে কি মোৰ যিখিনি ভিউৱাৰ্ছ আছে লৈ আছামৰ মানে বৰপেটা হওক নলবাৰী হওক গোৱালপাৰা হওক ধুবুৰী হওক বকু হওক মিৰ্জা হওক বা মান কাছাৰ হওক সকলোখিনি ভিউৱাৰ্ছ আপোনালোকে আহক পখিলা মটৰ্ছলৈ এই দাদাক আপোনালোকে পাবই আৰু আপোনালোকৰ কাৰণে মই সদায় ভিডিঅ' এনেকৈ বনাই গৈ থাকোঁ যাতে আপোনালোকে এখন গাড়ী ল'ব পাৰে।